हाय एवरीवन, वेलकम बैक टू आवर चैनल द फूडाहोलिक कपल। आज आबली पर मैं ब्लॉग तो स्टार्ट कर बोली भाविलो। इतिया प्राय पाँचटा बजे हल और एओ ऑफिसर और ऑफिसर अहार आगते मैं क्या चाह खाने बनाय थदा कारण एओ बहुत भूकत आए और सदा भल क्या खाने विचार मैं सदा क्या कभी रेडी कर भाविल आज मैं आबलिपर भिडि स्टार्ट करूँ अपनको देखा मैं कि बनाऊँ और आम करूँ आबलि समय ठीक है तेंते चाय थक। सयाबीन काटलेट बनबले आम लगे सयाबीन मैं सौ पेकेट एक पेकेट दूँ या बुट दाइल बुट दाइल तो मैं तैयार रखी तैयार पे पानीख काढ़ी पे इनके आदा नहर पेस्ट शुकान जलिका तेजपात और इमानटी निमु लकान निम और इफाले मसला आज एक गरम मसला और एक जीरा गुड़ी और एट पिंज एने के कटि लो गोटा गोटा के पिंज मैं इनके चप कर लो ते स्टार्ट कर बोलो कुकार प्रथम सोयाबीन दीम सोयाबीन तक बुट दाइल खी शुकान जलकिया तेजपात प्याज आरो गरम मसला आरो जीरा पाउडर दी दिम याते एक चामुच दिले हब आदा नहर पेस्ट तो दी दिम आरो निमख दिम स्वाद अनुसरी दिब मैं एक चामुच मान दिसु आरो पिसत आको आरो अकमान दी दिसु आरो पिसत आको टेस्ट करिले जदि कम लागे आरो अकमान दी दिम एटा यात पानी एड करे पानी प्राय मैं एक गिलास माने दिसु यात आरोपन पानी दूँ मैं पानी और अकमान दीसूँ बस इतना मैं गैस उठा दीम और दुटा सीटी मरा लेकिन रखीम इतना रियार थुई आसे अलग पिसत जगाय दिम भात खाय हुई आसे आराम से एखिनि समय सदा हुए भात खाय पेले दिन तो खेली थके कारणे भागर लगे तार इतना अलग पिसत जगाय दिम तक मैं ढाकन तो खुली चालू इतना अकमान पानी पानी हुई आसे मैं आको गैस तो अन करि पानीखिनि अलग शुकाय लम जी सकले सोयाबीन खाए भाल नपाय बहुत एनका आसे मोर हजबेंडो इमान तो सोयाबीन तो भाल नपाय किन्तु मैं एनेके बनाय दियो आरो सोयाबीन तो बेलेक बेलेक रेसिपी बनाय दियो तेतिया खाय आरो एनेके काटलेट बनाय दिले खाय तो मैं हाई फ्लेम दी थोड़ा
আৰু পানীখিনি শুকুৱালে এনেকৈ অকণমান দেৰি থৈ দিম। পানীখিনি প্ৰায় শুকাই গ'ল, এতিয়া মই নেমুটো চেপি দিছোঁ। লৰাই দিওঁ। এতিয়া এইখিনি নমাই দিছোঁ আৰু ঠাণ্ডা হোৱালৈকে মই ৰাখি দিম এইখিনি। তাৰপিছত গ্ৰাইণ্ড কৰি ল'ব লাগিব। মই এতিয়া অলপ সময় এনেকৈ ৰাখি দিওঁ। চয়াবিনখিনি ঠাণ্ডা হ'বলৈ দিছোঁ, তেতিয়ালৈকে আমি অলপ তললৈ খোজকাঢ়ি আহোঁগৈ। আৰু ইয়াত ঘৰত থাকি থাকি সদায় মানে দিনটো আমনি পাই যায়, সেইকাৰণে তাক অলপ আবেলি সময়ত আমি বাহিৰত লৈ যাওঁ, তলত অকণমান খোজকঢ়াই আনো। তেন্তে চাই থাকক। দূৰত গৈ পালেগৈ, ৰাস্তালৈ আহিব পাৰে একদম পটাপট দৌৰি দৌৰি গৈছে, ইমান ফূৰ্তি পাইছে। আবেলি সময়ত এনেকৈ আমি অকণমান ওলাই খোজকাঢ়িবলৈ, ঘৰত কিমান সোমাই থাকিম, আমনি লাগি যায়, দূৰত ক'ত বেছি যাব নোৱাৰোঁ ইয়াক লৈ পেলাই, সেইকাৰণে এনেই ৰাস্তাই ৰাস্তাই ওলাই আহিছোঁ।
এইটা পিছফালে আহি আছে, ঘৰৰ ওচৰতে খোজকাঢ়িছোঁ কাৰণে মাস্ক লগোৱা নাই। প্ৰিয়াৰ্থ খোজকাঢ়ি আমনি লাগিলে, সেইকাৰণে অঞ্জলি কোচত উঠি ল'লে এবাৰ। খোজকাঢ়ি কৰি তাৰ ভৰি বিষাই গ'ল যে কোচত যাব এইখিনি। ফুৰি মেলি আহিলোঁ, বহুত গৰম পৰিছে আজি, ইমান গৰম লাগিছে। আহি পেলাই ৰিয়াৰ্থে গৰমত একদম পানী খাইহে তত পাইছে। এয়া আমাৰ চয়াবিনখিনি ঠাণ্ডা হ'ল, এতিয়া মই গ্ৰাইণ্ড কৰি ল'ম এইখিনি। এইটো মিক্সিত মই দি ল'লোঁ। এতিয়া ৰিয়াৰ্থ এইফালে চিঞৰি আছে, এতিয়া মই এইটো মিক্সিত পিচি লওঁ। এইখিনি পিচি লোৱা হ'ল। এতিয়া ইয়াত মই জলকীয়া পাহৰি গৈছিলোঁ, এতিয়া জলকীয়া এড কৰি দিম আৰু এয়া কাটি ৰখা পিঁয়াজখিনি দি দিম আৰু ভালদৰে সানি লওঁ। নিমখটো মোৰ জোখত ঠিকে আছে, আপোনালোকে অকণমান খাই চাব, যদি নিমখটো কম যেন পায় আৰু এড কৰি দিব। আৰু ধনিয়া পাতটো দিব পাৰে, ধনিয়া পাত দিলে আৰু ভাল লাগে টেষ্টটো। মোৰ ওচৰত এতিয়া নাছিলে কাৰণ এতিয়া ধনিয়া পাবলৈ বহুত দিগদাৰ হৈছে, মই বহুত দিন ধৰি পোৱাই নাই ধনিয়া। ধনিয়া পাত দিলে আৰু ভাল লাগে খাই। এনেকৈ ভালদৰে সানি ল'ব আৰু এতিয়া মই সৰু সৰুকৈ এনেকৈ লৈ পেলাই কাটলেটৰ শ্বেপ দি লওঁ। এয়া আহিলে অফিচৰ পৰা, এখন পেন গৰম হ'ব দিছোঁ, তাত এতিয়া মই ৰিফাইণ্ড অইল দিম। ফ্ৰাই কৰিব লাগিব যেতিয়া, অকণমান তেলটো বেছিকৈ দিছোঁ। এইখিনি গৰম হ'বলৈ দিওঁ অলপ দেৰি। এয়া পেন গৰম হ'ল, এতিয়া ফ্লেমটো ল' কৰি দিছোঁ আৰু লাহে লাহে এটা এটাকৈ দি যাম। আপোনালোকে ইচ্ছা কৰিলে ব্ৰেড ক্ৰাম্ছ দিও বনাব পাৰে, আৰু নিদিলেও কথা নাই, সাৱধানে দিব। অলপ সময় তল চাইডটো ফ্ৰাই হোৱাৰ পিছত মই লুটিয়াই দিম। এয়া মই অলপ সময় পিছত উলটাই দিলোঁ। আচলতে ব্ৰেড ক্ৰাম্ছ বা তেনেকুৱা বাইণ্ডিং থকা বস্তু দিলে অকণমান ক্ৰিস্পি হয়, এতিয়া অকণমান ছফ্ট হৈ গ'ল, আজি মই এনেকুৱা একো নিদিলোঁ কাৰণে। খাবলৈ টেষ্টটো একেই থাকে, খালি ক্ৰিস্পিনেছটো অকণমান কমি থাকে। আপোনালোকে পাৰিলে দিব তেনেকুৱা এটা কিবা বাইণ্ডিঙৰ কাৰণে, তেতিয়া ভাল লাগিব আৰু খাই। এইখিনি প্ৰায় হৈছে, এতিয়া মই কাঢ়ি ল'ম। এয়া আমাৰ কাটলেট ৰেডি হৈ গ'ল।
এয়া এতিয়া আমি গৰমে গৰমে খাম চাহৰ লগত। এতিয়া আমি চাহ খাব লৈছোঁ, এওঁ ফ্ৰেছ হৈ চাহ খাব লৈছে। কেনেকুৱা হৈছে? বঢ়িয়া। আৰু ৰিয়াৰ থত চাওক, বহিবলৈ জেগা নাপালে ৰবি, সদায় হেডবক্সটোত বহি থাকে আৰু মই আহিলে ওচৰলৈ ভয় খাই পেলাই উঠি দিয়ে। ক'ত বহিছা তুমি? কাটা চামুচখন লৈছে, দিয়া নাছিলোঁ তাক, জোৰ কৰি লৈ লৈছে। এতিয়া 8:30 বাজিলে, পাকঘৰলৈ আহিছোঁ ভাত বনাবলৈ। ৰিয়াৰ্থক মই 9 বজাৰ ভিতৰত ভাত খুৱাই দিওঁ, তাক 9:30 বজাত ভাত চাত খুৱাই পেলাই আজৰি কৰি দিওঁ একেবাৰে, কাৰণ সি 9:30-10 তেনেকুৱা সময়ত শুই যায়। আজি কিবা লাইটে বনাম, বেছি একো নকৰোঁ কাৰণ গৰম বহুত পৰিছে আৰু একো হেভি খাবলৈ মন যোৱা নাই। আশা কৰোঁ আপোনালোকৰ আজি ভিডিঅ'টো চাই ভাল লাগিলে, মোৰ ৰেচিপিটো চাই ভাল লাগিলে। নিশ্চয় আপোনালোকে বনাই ট্ৰাই কৰিব আৰু মোৰ লগত শ্বেয়াৰ কৰিব। আৰু আমাৰ যদি ভিডিঅ'টো চাই আজি ভাল লাগিলে তেন্তে লাইক কৰি দিব, শ্বেয়াৰ কৰিব আৰু আপোনালোকৰ ধুনীয়া ধুনীয়া কমেণ্টছ দিব, আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব, লগতে থকা বেল আইকনটো টিপি দিব যাতে আহিব লগা ন'টিফিকেশ্যনছবোৰ আপোনালোকে পাই থাকে। টিল দেন টেক কেয়াৰ, বাই বাই।